নমস্কাৰ মাধুৰিমা অনুষ্ঠানটিলে মই ৰেখাই আপোনালোকক স্বাগতম জনাইছো প্ৰিয় দৰ্শক সদায় থকাৰ দৰে আজিও আমাৰ সৈতে আছে এগৰাকী বিশেষ অতিথি আৰু আজিৰ অতিথি হৈছে সানশাইন মেকআপ একাডেমীৰ প্ৰপ্ৰাইটাৰ লগতে মেকআপ আৰ্টিষ্ট জুৰি খৈকিয়া মেকআপ ৰিলেটেড যিকোনো কথা বা মেকআপক কিদৰে কেৰিয়াৰ হিচাপে আপুনি ল'ব পাৰে সেই বিষয়ে যদি আপুনি জানিবলৈ বিচাৰিছে তেনেহ'লে দেৰি নকৰিব সোনকালে আমালৈ ডাইল কৰক আমাৰ নম্বৰকেইটা আপোনাৰ টিভি স্ক্ৰীণত ফ্লেশ হৈ আছে এতিয়া আহক অনুষ্ঠানটিত আজিৰ অতিথিক স্বাগতম জনাওঁ বাইদেউ অনুষ্ঠানটিলে আপোনাক স্বাগতম জনাইছোঁ ধন্যবাদ আৰু মেকআপ ৰিলেটেড বহুতো কথা পাতিম আপোনাৰ পৰা টিপছো ল'ম আপুনি আছে যিহেতু কিন্তু প্ৰথমতে জানিবলৈ বিচাৰিছোঁ সানশাইন মেকআপ একাডেমী আপুনি আৰম্ভ কৰিলে কিদৰে আৰম্ভ কৰিলে আপুনি এই কেৰিয়াৰলৈ কিদৰে আহিলে সেই বিষয়ে আচ্ছা মই তাৰমানে প্ৰথম একদম সৰুৰ পৰাই মানে ক'বলৈ গ'লে আজি আজিকালি মানে কি প্ৰত্যেকগৰাকী মহিলাৰে বা ছোৱালীৰে এটা এইটোতো এটা আশা থাকে মানে মেকআপ কৰিবলৈ বা নিজকে সজাই পৰা ৰাখিবলৈ সকলো মানুহে ভালেই পায় তেনেকৈ মোৰ এটা নৰ্মেলি তেনেকৈ মানে আৰম্ভ হ'ল এটা চখ বুলি ক'ব লাগিব তাৰপিছত লাহে লাহে মই তাৰমানে এজ এ কেৰিয়াৰ হিচাপে মই বহুত দিনৰ পৰা আশা এটা আছিলে মই মেকআপ আৰ্টিষ্টৰ কেৰিয়াৰ হিচাপে ল'ম কিন্তু মানে ইভেনচুৱেলি কিবা হৈ উঠা নাছিলে তাৰপিছত মই বাহিৰলৈ মানে এবাৰ ইনচিডেণ্টলি মানে এইটো হ'ল যে মই বাহিৰলৈ যোৱা হ'ল আমেৰিকালৈ গ'লোঁ গৈ পেলাই তাতে মোৰ অকণমান মানে ইনফৰ্মেল ট্ৰেইনিং বুলি ক'ব লাগিব তাতে দুই তিনি মাহৰ মানে মই খুব ধুনীয়া তাতে মানে মেকআপ ষ্টুডিঅ' প্ৰপাৰ মেকআপ ষ্টুডিঅ' বুলি ক'লে যিটো কোৱা যায় তাতে মই চালোঁ মেলিলোঁ তেওঁলোকৰ পৰা বহুত শিকিলোঁ বহুত নজনা কথা জানিলোঁ মানে আজি যদি মই ট্ৰেইনিং বুলি ক'বলৈ লাগে মই সঁচা কথা ক'বলৈ গ'লে মই বাহিৰতে তেনেকৈ লোৱা হৈছে কিন্তু সেইটো ইনফৰ্মেল ট্ৰেইনিং আছিলে তাৰপিছত মাজতে অকণমান গেপ পৰিলে বা অকণমান খুব নিজৰ মানুহ বন্ধুবৰ্গ এনেকৈ অকণমান কেৰিয়াৰ হিচাপে খুব ভালকৈ তেতিয়াও মানে মানে হৈ উঠা নাছিলে তাৰপিছত মই ভাবিলোঁ যে নহয় তাৰপিছত ইয়াতে আকৌ অসমত আহি পেলাই ইয়াতে মই পিছত ট্ৰেইনিং এটা ল'লোঁ লৈ পেলাই তাৰপিছত মই ভাবিলোঁ যে যিহেতু তাৰমানে মই যেনেকৈ আশা কৰোঁ তেনেকৈ বহুত মানুহে বহুত ল'ৰা বা ছোৱালী আছে যোনে মেকআপক মানে কেৰিয়াৰ হিচাপে ল'বলৈ বিচাৰে কিন্তু ইয়াতে মই দেখিলোঁ যে ইয়াতে সঁচা অৰ্থত ক'বলৈ গ'লে মেকআপটো ভালকৈ শিকিবৰ কাৰণে তেনেকুৱা কোনো মানে অনুষ্ঠান নাই য'ত ধুনীয়াকৈ মানুহে মেকআপক কেৰিয়াৰ হিচাপে আগবঢ়াই নিবলৈ পাৰে কোনোবাই চেষ্টা কৰি কৰি হৈ গৈছে সেইটো বেলেগ কথা কিন্তু এখন প্ৰপাৰ মেকআপ স্কুল বা মেকআপ একাডেমী এখনৰ একেবাৰে সুবিধা নাই আৰু ইয়াৰ কাৰণেই মই বাহিৰৰ যিটো মই দেখি আহিলোঁ মেকআপ ষ্টুডিঅ'ৰ যিটো মানে আইডিয়া এটা মই পালোঁ তাৰ ওপৰত বেছ কৰি পেলাই মই ইয়াতে সানশাইন মেকআপ একাডেমী আৰম্ভ কৰিলোঁ আৰু এইখন হৈছে আমাৰ গোটেই নৰ্থ ইষ্টৰ ভিতৰতে মেকআপ ইনষ্টিটিউট বুলি ক'বলৈ গ'লে সানশাইনে আছে কাৰণ বাকীবিলাক এতিয়া যদি মেকআপ এটা শিকিবলৈ যায় হয় বিউটি পাৰ্লাৰ বা কোনোবাই প্ৰাইভেটলি কোনোবাৰ ওচৰত শিকিছে সেইটো এটা বেলেগ কথা কিন্তু প্ৰপাৰ ৱেত যদি এখন মেকআপ স্কুল বুলি কোৱা যায় তেনেহ'লে মানে এইখনে মোৰ আৰম্ভণি আৰু মই খুব আশা যে এইখনৰ পৰা মানে বহুত ল'ৰা ছোৱালীয়ে ইয়াৰ পৰা ট্ৰেইনিং ল'ব আৰু মেকআপক কেৰিয়াৰ হিচাপে ল'বলৈ পাৰিব নিশ্চয় আৰু মেকআপক কেৰিয়াৰ হিচাপে ল'বলৈ সাধাৰণতে সকলোৱে ভয় কৰে বা আজিকালি মানে প্ৰায়ভাগ অভিভাৱককে দেখা যায় যে মেকআপক কেৰিয়াৰ হিচাপে ল'বলৈ তেওঁলোকে চিন্তিত হৈ যায় যে ল'ৰাজনক বা ছোৱালীগৰাকীক আগুৱাই দিব নেকি বা ফিউচাৰ অপশ্যন কি কি থাকিব তেনেধৰণৰ অভিভাৱকক বা ল'ৰা বা ছোৱালীসকলক আপুনি কি এডভাইচ কৰে বা কেনেকুৱা ধৰণৰ কথা ক'বলৈ বিচাৰে মইতো ক'বলৈ গ'লে মেকআপ আৰ্টিষ্টৰ কেৰিয়াৰটো এটা খুব সুন্দৰ মানে কেৰিয়াৰ আৰু কথা হৈছে ইয়াতে দুই ধৰণৰ তাৰমানে কেৰিয়াৰ বনাব পাৰে কোনোবাই যদি ব্যৱসায় হিচাপে লয় মেকআপৰ সেইটো এটা বেলেগ কথা আৰু এটা হৈছে চাকৰি এইটো মানুহৰ এতিয়া কেনেকুৱা ধৰণৰ যদি মানে চাকৰি হিচাপলৈ গ'লে মানে এনেকুৱা যে আজি ইমানবিলাক নিউজ চেনেল অসমত হৈছে তাতে প্ৰত্যেকটো নিউজ চেনেলত আঠগৰাকী দহগৰাকীকৈ মেকআপ আৰ্টিষ্ট থাকে ৰিকুৱাৰমেণ্টটো বাঢ়ি গৈছে এতিয়া লাহে লাহে তেনেকৈ ধৰক যোনসকলে খুব ছিৰিয়াছলি যদি কেৰিয়াৰটো কৰিবলৈ বিচাৰে চাকৰি হিচাপত তেনে এই চেনেল তেনেলবিলাকত মানে নিজকে এংগেজ কৰিব পাৰে তাৰ উপৰি আৰু ব্যৱসায় বুলি ক'লে ইয়াৰ এটা হৈছে সবতছে ডাঙৰ কথা যে আজি যিকোনো এটা ব্যৱসায় ষ্টাৰ্ট কৰিবৰ কাৰণে আপোনাক নিজৰ পইচা বহুত বেছিকৈ লাগে ষ্টাৰ্টিং কৰিবৰ কাৰণে কিন্তু মেকআপৰ কেৰিয়াৰটো এটা এনেকুৱা কথা মানে পাঁচৰ পৰা দহ হাজাৰ টকাৰ ভিতৰত বস্তু অলপমান গোটাই মেলি হ'লেও আপুনি মানে ধুনীয়াকৈ এটা নিজৰ ব্যৱসায় আৰম্ভ কৰিব পাৰে আজিকালি ব্ৰাইডেল মেকআপ হওক বা যিকোনো আজিকালি ব্ৰাইডেল বুলিয়েই নহয় আগতেতো এনেকুৱা আছিলে যে অকল কইনাগৰাকীয়ে মেকআপ লয় বাকীবিলাকৰ ইমান মেকআপৰ কিয় নিজে নিজে সাজি মেলি ওলালে এতিয়াতো এনেকুৱা হৈছে প্ৰত্যেকটো অনুষ্ঠানতে প্ৰত্যেকগৰাকী মহিলাই অকণমান স্পেচিয়েলি নিজকে ধুনীয়াকৈ দেখুৱাবৰ কাৰণে মেকআপ আৰ্টিষ্টৰ সহায় লয় গতিকে মেকআপৰ এতিয়া অসমত বহুত বেছি আগতকৈ বহুত বেছি ডিমাণ্ডো বেছি হৈছে ব্যৱসায় হিচাপেও তাৰ এটা মানে খুব বেছি সাংঘাতিক এটা ডিমাণ্ড এটা আছে আৰু চাকৰি বুলি ভাবি পেলাইও যদি কোনোবা কেৰিয়াৰটো বনাবলৈ বিচাৰে তেনেহ'লে চেনেল তেনেলবিলাকতো আছেই তেনেকৈ তেওঁলোকে বিভিন্ন ধৰণকে নিজৰ কাম আগবঢ়াই যাব পাৰে নিশ্চয় আৰু আপোনাক পুনৰ প্ৰশ্নটো সুধিম কিন্তু এইখিনিতে ফোন কল এটা আছে লৈ লৈছোঁ হেল্ল' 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 পূজাই কৈছিলোঁ কওক পূজা কি জানিবলৈ বিচাৰিছে
মানে মই বিউটি মানে এজ এ মানে নিজৰ কেৰিয়াৰটো বিউটিচিয়ান হিচাপে মানে হেৰি কৰিব খুজিছো, গ্ৰেজুৱেচন কৰিছো, কিন্তু কি ধৰণে ক'ত মানে হয়তো আমি বহুতখিনি ইনফৰমেশ্যন জানো, কিন্তু বাইদেউৰ তাত যদি শিকিব খুজিছো কি কৰিব লাগিব, মানে কেনেকুৱা ধৰণৰ এডমিশ্যন টাইম বা টোটেল পেকেজটো কিমান খৰচ কৰিব জনাব নেকি? নিশ্চয়, ধন্যবাদ ফোনটোৰ বাবে। এইখিনিতে মই এটা মানে এটা ডিফাৰেঞ্চ এটা কওঁ, বিউটিচিয়ান আৰু মেকআপ আৰ্টিষ্ট। বিউটিচিয়ান হ'লে ধৰক মানে মানে অভাৰঅল গোটেই বিউটি পাৰ্লাৰ ৰিলেটেড বা যিখিনি মানে কাম আছে সেইটো বেলেগ কথা এটা হৈ গ'ল, কিন্তু মেকআপক কেৰিয়াৰ হিচাপে ল'বৰ কাৰণে যদি বিচাৰে তেনেহ'লে নিশ্চয় ছানশ্বাইনলৈ আহিবলৈ পাৰে। আৰু তাতে আমি একদম বেচিক কোৰ্চৰ পৰা আৰম্ভ কৰি পূৰা ফুল প্ৰফেচনেল কোৰ্চলৈকে গোটেইখিনি দি আছোঁ। কোনোবাই যদি ধৰক মানে ইমানখিনিলৈকে ৰাখিব বিচাৰে যে অকল ব্ৰাইডেল মেকআপ কৰিম বা শ্ব'বিলাকত কাম কৰিম, তেনেকুৱা ধৰণৰ মেকআপৰ পৰা আদি কৰি কেৰেক্টাৰ মেকআপ পৰ্যন্ত বা টিভি বা স্ক্ৰীণৰ মেকআপ, এই গোটেইখিনি আমাৰ ইয়াতে মানে ট্ৰেইনিং দি থকা হৈছে। আৰু এডমিশ্যন বুলি ক'বলৈ গ'লে মানে এতিয়া এডমিশ্যন চলি আছে, তেনেকৈ লৈয়ে আছে। আচলতে এডমিশ্যনৰ কিবা এনেকুৱা ৰখা নাই যে আমি যে কিবা এটা পাৰ্টিকুলাৰ টাইমত এডমিশ্যন হৈছে বা এনেকুৱা, এতিয়া যাৰ যেনেকুৱা ধৰণৰ ডিমাণ্ড তেনেকৈ আহিছে আৰু বিভিন্ন ধৰণৰ কোৰ্চ আছে, তাতে আহি পেলাই খবৰ ল'লে তেওঁলোকৰ কাৰণে মানে বেছি ভালকৈ বুজি পাব, সুবিধা হ'ব আৰু। আৰু কোৰ্চেছ লৈ পেলাই আপোনাৰ পেকেজবিলাকো বা পইচা সেইটো বেলেগ বেলেগ ধৰণৰ হয়। নিশ্চয়। আৰু জানিবলৈ বিচাৰিম, আপুনি ক'লে যে এটা কথা উল্লেখ কৰিলে যে বিউটিচিয়ান আৰু মেকআপ আৰ্টিষ্ট দুটা বেলেগ বেলেগ বস্তু, গতিকে কিদৰে ডিফাৰেঞ্চিয়েট কৰা হয় দুটাকে? বিউটিচিয়ানৰ হৈছে ধৰকচোন কি অভাৰঅল মানে আমাৰ সৌন্দৰ্য বঢ়াই ৰাখিবলৈ বা অটুট ৰাখিবলৈ বুলি যদি কওঁ তেনেহ'লে নিশ্চয় বিউটিচিয়ানসকলৰতো আমি সহায় ল'বই লাগিব। সেইটো কথাটো বেলেগ হ'ল, তাতে অভাৰঅল স্কিনটো ভালে ৰখা বা চুলিৰ বিভিন্ন ধৰণৰ পৰিচৰ্যা কৰিবলৈ বা কিবা কৰিবলৈ, এইখিনি ধৰক বিউটিচিয়ানৰ ভাগত পৰি গ'ল। কিন্তু মেকআপ আৰ্টিষ্ট বুলি ক'বলৈ গ'লে এনেকুৱা বুলি ঠিক ক'ব নোৱাৰোঁ যে স্কিনৰ কিবা ইম্প্ৰুভমেণ্ট কৰিব পাৰিম, এইটো ইটছ লাইক এন ইলুজন, মানে আপুনি মেকআপৰ সহায়ত নিজকে কেনেকৈ ধুনীয়া কৰিব পাৰে। আৰু মেকআপ বস্তুটো হৈছে যাৰ ভাল খুব ভাল জ্ঞান যদি আছে, মেকআপ বস্তুটো এনেকুৱা হ'ব নোৱাৰে। কেতিয়াবা আমাৰ দেখা যায় যে আমি সাধাৰণতে কওঁ যে ছোৱালীজনী এনেই বেছি ধুনীয়া, মেকআপ কৰি দেখাত বেয়াহে হ'ল, এনেকুৱা। আচলতে যদি কোনোবা ভাল হাতৰ কোনোবা মেকআপ আৰ্টিষ্টে মেকআপ কৰে, আচলতে মেকআপৰ কথাটো হৈছে আমাৰ মুখৰ প্ৰত্যেকগৰাকী ছোৱালী বা মাইকী মানুহ এটা নিজৰ নিজৰ ধুনীয়া ধুনীয়া ফিচাৰ্ছ কিছুমান লৈ আহিছে, সেই ধুনীয়া ফিচাৰ্ছখিনি আমি হাইলাইট কৰাটোৱে হৈছে মেকআপ। আৰু যিখিনি বস্তু ধৰক কাৰোবাৰ নাকটো বহল, মুখখন অকণমান বেছি ডাঙৰ হৈছে বা কিবা এনেকুৱা যিখিনি বস্তু আমি হাইড কৰিব পাৰোঁ, সেইখিনি হাইড কৰি ধুনীয়া আমাৰ অংশটো উলিয়াই দিয়াটোৱে হৈছে মেকআপ। আৰু এইখিনি কাম যিগৰাকী মেকআপ আৰ্টিষ্টে কৰিবলৈ পাৰে ধুনীয়াকৈ, তেওঁক মানে ভাল মেকআপ আৰ্টিষ্ট বুলি গণ্য কৰা হ'ব। নিশ্চয়। আৰু নিশ্চয় আমাৰ গুৱাহাটীৰ কাৰণে ছানশ্বাইন আছে, তেওঁলোকে যাব পাৰে মেকআপ ৰিলেটেড, মেকআপ আৰ্টিষ্ট যদি হ'বলৈ বিচাৰিছে তেওঁলোকে তাতে কোৰ্চ কৰিব পাৰে, ডিফাৰেণ্ট টাইপৰ কোৰ্চ আছে। কিন্তু যিসকল দূৰত আছে, গাঁৱে ভূঞে আছে, আৰু তেওঁলোকে ভাল মেকআপ আৰ্টিষ্ট এটা হ'বলৈ বিচাৰিছে আৰু বাহিৰলৈ যাবলৈ বিচাৰিছে, কিবা এটা কৰিবলৈ বিচাৰিছে, তেওঁলোকৰ কাৰণে কি ছাজেষ্ট কৰিব আপুনি? এতিয়াতো ধৰক গোটেই অসমত বুলিয়েই নহয়, গোটেই নৰ্থ ইষ্টৰ ভিতৰতে মেকআপ ইনষ্টিটিউট বুলি ক'লে ছানশ্বাইনে আছে। আৰু মই সময়ে সময়ে বিভিন্ন জেগাত কেতিয়াবা ৱৰ্কশ্বপ কিছুমান ৰাখোঁ, কিন্তু ৱৰ্কশ্বপবিলাক সাধাৰণতে কি হয়, এদিনীয়া বা দুদিনীয়া হয়, তাতে এটা আভাস দিয়া যায় যাৰ ইণ্টাৰেষ্ট আছে তেওঁলোকে। এতিয়া আমাৰ ৰিচেণ্টলি যে ডিব্ৰুগড়ত আছে, তাতে আমাৰ মেকআপৰ ৱৰ্কশ্বপ থাকিব। কিন্তু মানে কথাটো হৈছে যদি মানে সঁচাকৈ মেকআপক কেৰিয়াৰ হিচাপে বা মেকআপ আৰ্টিষ্ট হ'বলৈ বিচাৰে তেনেহ'লেতো নিশ্চয় মানে কোৰ্চৰ কাৰণেতো কিবা এটা ল'বই লাগিব। হয় ইয়াতে গোটেই নৰ্থ ইষ্টৰ ভিতৰত হয় ছানশ্বাইনত আহিব লাগিব, বা নহ'লে আৰু যদি বাহিৰত যে দিল্লী, বম্বে, কেলকাতা যাৰ যেনেকুৱা সুবিধা তেনেকৈ কৰিব পাৰে। আৰু মোৰ মানে এই ছানশ্বাইনখন খোলাৰ মানে মেইন উদ্দেশ্যই আছিলে এইটো, চব সকলোৰে কাৰণে এইটো মানে পচিবল নহয় যে বাহিৰলৈ গৈ পেলাই কোৰ্চ এটা কৰি আহিব। গতিকে আমাৰ অসমতে যদি হয়, অসমৰ গাঁওবোৰৰ পৰা আহিবলৈ এইখিনি ইমানো অসুবিধা নহয় যে গুৱাহাটীলৈ আহিবলৈ, আহি পেলাই তেওঁলোকে ধুনীয়াকৈ কোৰ্চটো কৰিব পাৰে আৰু তেনেকেই সুবিধাবিলাক ৰখা হৈছে। আৰু পুৰুষ আৰু মহিলাৰ ক্ষেত্ৰত কেৰিয়াৰ অপশ্যনছবিলাক বেলেগ বেলেগ আছে নেকি, কেনেকুৱা ধৰণৰ অপশ্যনছবিলাক? কেৰিয়াৰ অপশ্যন বুলি ক'বলৈ গ'লে এতিয়া চাওক, এতিয়া আজিকালিতো আৰু মাইকী মানুহটো এনেকুৱা নহয় যে আৰু আগৰ নিচিনা ৰাতি বিয়লি কাম কৰিবলৈও ভয় বা বিভিন্ন কোনোবা এটা পাৰ্টিকুলাৰ জেগালৈ যাবলৈ যাম নে নাযাম তেনেকুৱা নিচিনা চিন্তা, এনেকুৱা টাইপৰ আজিকালি বহুতখিনি কমি আহিছে। কিন্তু মানে ল'ৰা মানুহবিলাকৰ মেকআপ আৰ্টিষ্টবিলাকৰ এতিয়া এটা সুবিধা হয় যে ধৰক এটা এখন চিনেমাৰে শ্বুট এটা হৈছে বা তেওঁলোকৰ তাতে, তেওঁলোকে ৰাতি বিয়লি যিমান দেৰি হয়, যিমানে ডিফিকাল্ট জেগা এটা হওক, তাতে তেওঁলোকে যাবলৈ পাৰে, থাকিবলৈ পাৰে, সেইটো কোনো অসুবিধা নাই। কিন্তু সেইটো ধৰকচোন আপোনাৰ এটা মাইণ্ডছেট আমাৰ,
মই আজি ডেটত এটো কথা বিশ্বাস নকৰো যে মাইকী মানুহ এগৰাকী ৰাতি বেলিলৈকে কাম কৰিব নোৱাৰে সেইটো আমাৰ গোটেই সমাজৰ দৃষ্টিভংগীটো চেঞ্জ হ'ব লাগিব তেতিয়াহে যদি মাইকী মানুহবিলাক ওলাই অহাটোতো খুবেই দৰকাৰী আৰু এনেকুৱা এটা পাৰ্টিকুলাৰ টাইমতহে মাইকী মানুহে কাম কৰিব পাৰে এনেকুৱা ধৰণৰ হ'লে অলপ কিছুমান অসুবিধা হৈ যায় কিন্তু সেইটো আৰু ধৰকচোন চবৰে নিজৰ নিজৰ চিন্তাধাৰা গতিকে আৰু পুৰুষ আৰু মহিলাৰ ভিতৰত এতিয়া দেখিছোঁ ল'ৰাবিলাকে মেকআপ বুলি ক'লে সাধাৰণতে আমাৰ সদায় আছিল যে ছোৱালী মানুহে মহিলাসকলে মেকআপ কৰে এতিয়াতো বিভিন্ন ক্ষেত্ৰত আপুনি দেখা পাব বহুত পুৰুষসকল আগবাঢ়ি আহিছে যেনে মেকআপক সঁচাকৈ ভাল পায় তেওঁলোকে খুব ধুনীয়া মেকআপৰ কাম কৰি আছে তেনেকৈ আমাৰ ছানশ্বাইনতো বহুত কেইজন আছে পুৰুষ যোনে মানে এতিয়া ট্ৰেইনিং লৈ আছে আৰু মহিলাসকলৰ কথাটো বা ছোৱালীবিলাকৰ কথাটো ক'বই নালাগে সেইটোতো আমাৰ মানে আৰু ইনবিল্ট এটা মানে স্কিল বুলি ক'ব লাগিব তাতে যদি অকণমান ব্ৰাছ আপ হৈ যায় ভালকৈ ট্ৰেইনিং এটা পাই যায় তেওঁলোকে খুব ধুনীয়াকৈ কাম এটা কৰি যাব পাৰে নিশ্চয় আমি আৰু কথা পাতিম আৰু বিউটি টিপছো ল'ম কিন্তু এইখিনিতে সময় হৈছে বিৰতিৰ প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছোঁ প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমাৰ সৈতে আছে মেকআপ আৰ্টিষ্ট জুৰি শইকীয়া তেওঁৰ সৈতে আহক পুনৰ কথা পাতোঁ হয় আৰু বাইদেউ এইখিনিতে আপোনাৰ পৰা জানিবলৈ বিচাৰিম থুলমূলকৈ যদি ক'বলৈ যাওঁ মেকআপ আৰ্টিষ্ট এগৰাকীয়ে আমাৰ নৰ্থ ইষ্টত কিমানখিনি বা আমাৰ অসমত বা গুৱাহাটীত কিমানখিনি মানে দৈনন্দিন জীৱনত এভৰিডে কিমানখিনি ইনকাম কৰিবলৈ পাৰে যদি ধৰক এতিয়া ব্যৱসায় হিচাপত যদি কোনোবাই লয় এতিয়াতো ইমান বেছি ডিমাণ্ড বাঢ়ি গৈছে বিশেষকৈ যদি মই অন্য শ্ব'বিলাক ফেশ্বন ধৰক আজিকালিতো বিভিন্ন ধৰণৰ ফেশ্বন শ্ব' মানে চব জেগাতে শ্ব'বিলাক চলিয়ে থাকে সেইটো এটা বাৰু বেলেগ কথা কিন্তু কোনোবাই যদি নৰ্মেল এনেই মেকআপ ব্ৰাইডেল মেকআপেই হওক এভৰিডে কিবা কিবি মেকআপ এনেকুৱা টাইপৰ আজিকালিতো বিভিন্ন ধৰণৰ কিবা কিবি এটা মানে মানে অকেশ্যনছবিলাক চলিয়ে থাকে গতিকে তেনেকুৱা ক্ষেত্ৰত মানে এতিয়া এনেকুৱা দেখা যায় এগৰাকী মেকআপ আৰ্টিষ্টে বিয়াৰ ছিজনত মানে ডেইলি 10-15 হাজাৰ টকা ইনকাম কৰাটো একো ডাঙৰ কথা নহয় তাৰমানে হা এইটো মানে এটা বিয়াৰ ছিজনৰ কথা ক'লোঁ আৰু বাকী এনেও যদি এভাৰেজ হিচাপে ধৰক বিয়াৰ ছিজন নহয় তেতিয়াও মানে প্ৰায়ে মানে আজিকালি মানুহবিলাকৰ এনেকুৱা হৈছে অকল বিয়ালৈ যাবলৈ যে মেকআপ তেনেকুৱা নহয় কিবা গেট টুগেডাৰ এটা আছে স্পেচিয়েল কিবা এটা আছে তেতিয়াও মানুহবিলাকে মেকআপবিলাক লয় তেতিয়াহ'লেও ধৰকচোন দিনত 2,000-3,000 টকা এটা ইনকাম কৰা দিন হিচাপত সেইটো মানে সৰু কথা নহয় মই ভাবোঁ কাৰণ আৰু চাওক আজি আপুনি কেৰিয়াৰ এটা আৰম্ভ কৰিবলৈ এক নম্বৰ কথা যদি বিজনেছ বিচাৰে বিজনেছ কৰিবলৈ বিচাৰে তেতিয়া প্ৰথম কথা হৈছে আপোনাক মূলধন এটা লাগিব খুব বেছিকৈ যিটো বস্তু মেকআপ আৰ্টিষ্টৰ ব্যৱসায় যদি লয় তেন্তে তাতে ইমান টকা পইচা ইমান দৰকাৰ নাই আৰু যদি ধৰকচোন আপুনি কিবা এটা চাকৰি কৰিবলৈ যায় তাতে কি হয় যে আপোনাৰ পঢ়া শুনা কিমান নমস্কাৰ কোনে কৈছে কওক দীপাংকৰ কি জানিবলৈ বিচাৰিছে নিশ্চয় ধন্যবাদ প্ৰশ্নটোৰ বাবে হয় আমি এতিয়া মানে আমাৰ ছানশ্বাইনত এতিয়া কেৰেক্টাৰ মেকআপৰ পৰা আদি কৰি চব সকলোবিলাক ট্ৰেইনিং দিবৰ কাৰণে আমি এতিয়া আৰম্ভ কৰিছোঁ আৰু ইয়াৰ উপৰিও এতিয়া সময়ে সময়ে বিভিন্ন ধৰণৰ যিসকল মেকআপত বিভিন্ন ফিল্ডত বিভিন্ন এক্সপাৰ্টসকল আছে তেওঁলোকক আমি সময়ে সময়ে মাতিম আৰু তেনেকুৱাকেই মানে আমি যাতে সকলোৱে এনেকৈ ভাল ট্ৰেইনিং এটা ল'ব পাৰে আৰু এনেকুৱা এটা হওক মোৰতো আশা এনেকুৱা যে আমাৰ অসমতেই যোনে যেনেকুৱা ধৰণৰ মেকআপৰ ট্ৰেইনিং এটা বিচাৰে আৰু যাতে সেই গোটেইখিনি ফুলফিল ইয়াতেই হৈ যায় বাহিৰলৈ যাবলৈ যোৱা মানে বিভিন্ন ধৰণৰ কথা মানে সময় টকা পইচা বহুত কথা আছে গতিকে অসমতেই যদি আজি আমাৰ এনেকুৱা কিছুমান অনুষ্ঠান প্ৰতিষ্ঠান হওক য'ত মানে বিভিন্ন ধৰণৰ মেকআপৰ বিভিন্ন বিভিন্ন ধৰণৰ যিবিলাক টেকনিক এই মেকআপ টেকনিকবিলাক শিকোৱা যদি যায়
তেনহলে মইটো ভাবু ইয়াতে আমাৰ অসমতে এখিনি যথেষ্ট আৰু ইয়াতে হিকাবৰ কাৰণে আৰু আমাৰ মানে ভৱিষ্যতলে আমাৰ বহুত মানে কিছন পৰিকল্পনা আছে যে বিভিন্ন ধৰণৰ মেকআপ টেকনিক বা মেকআপ স্কিলছ কিছমান আমি দিবলৈ মানে প্ৰয়াস কৰিম নিশ্চয় আৰু সিনেমাৰ ক্ষেত্ৰত বা সিৰিয়েলৰ কাৰণে কোৰ্সেছ বিলাক যদি কবলৈ যাওঁ সিৰিয়েল সিনেমা বা বেলেগ বেলেগ আন ব্রাইডাল মেকআপ তেনেকুৱা ধৰণৰ কোৰ্সেছ বিলাক বেলেগ বেলেগ হয় নেকি বেলেগ বেলেগ হয় কাৰণ সবৰে ৰিকুৱায়াৰমেণ্ট বিলাক বেলেগ বেলেগ সকলোৱেতো আৰু সিনেমা লাইনত যাবলৈ কিছুমানে নিবিচাৰে আৰু যোনসকলে বিচাৰে তেওঁলোকৰ সেই মেকআপৰ মানে কোৰ্চখিনি বেলেগ হৈ যায় তেওঁলোকৰ কাৰণে আমি মানে বিভিন্ন ধৰণৰ আমাৰ ইয়াৰ মেকআপৰ যিখিনি মানে এক্সপাৰ্ট কিছুমান আছে তেওঁলোকে আমাৰ ছানশ্বাইনলৈ আহে আৰু ট্ৰেইনিং দিয়ে আৰু বাকী ব্ৰাইডেল মেকআপ চাইডেল মেকআপৰ ক্ষেত্ৰত কি হৈ যায় মানে অকণমান ভাগ খিনি মানে কেনেকুৱা এতিয়া আজি যদি আমি টিভি স্ক্ৰীণৰ মেকআপৰখিনি সেইখিনি অকণ বেছিকৈ তাৰমানে অকণ বেছি হাইলাইট হ'ব লাগে বস্তুখিনি কাৰণ লাইটৰ কথা আছে কেমেৰাৰ কথা আছে কিন্তু আমি সেই এই ডিফাৰেঞ্চটো একচুৱেলি জনাটো খুব দৰকাৰ তাৰমানে এতিয়া কিছুমান এনেকুৱা মেকআপ আৰ্টিষ্ট আছে যিসকলে ধৰকচোন টিভি মেকআপ কৰে তেওঁলোকে ব্ৰাইডেল বা মেকআপ এটা কৰিবলৈ যাওঁতে সেই প্ৰায় একেখিনি মেকআপে ৰাখি দিয়াৰ নিচিনা আমাৰ চকুত ধৰা পৰে কিন্তু একচুৱেলি তেনেকুৱা নহয় আৰু ব্ৰাইডেল মেকআপ কৰিবৰ কাৰণে আপুনি এটা বস্তু চাব লাগিব যে মানুহে যদি লাইভ মানুহে দেখি থাকে খুব বেছি হেভি কাট বা যিখিনি কাটিং চাটিং যিটো কণ্ট্ৰলিং কেমফ্লেজিং এনেকুৱাবিলাক থাকে কণ্ট্ৰলিং চাটিং কৰিবলৈ গ'লে অলপ দেখিবলৈ অলপ দৃষ্টিকটু হয় কেতিয়াবা দেখিবলৈ কিবা এটা আননেচাৰেল কি যেন যিজনী ছোৱালীৰ বিয়া তাই সেইদিনাখনৰ সেইজনী ছোৱালী নহয় বেলেগ এজনী ছোৱালীকহে যেন বহুৱাই থৈছে সেইটো কৰাটো উচিত নহয় মানুহৰ ধুনীয়াকৈ প্ৰেজেণ্ট কৰাটো সেইটো এটা কথা গতিকে সেইকাৰণে মেকআপ আৰ্টিষ্টসকলে এইটো জ্ঞান থাকিব লাগিব মানে যে এইটো ব্ৰাইডেল মেকআপ হয় নে টিভিৰ শ্ব'ৰ মেকআপ হয় নে কি সেইখিনি কথা জনাটো খুব দৰকাৰ আৰু সেইটো কাৰণে এই কিছুমান খুব ফাইন লাইন্স কিছুমান আছে যিটো বস্তু বা অলপমানৰ ইফাল সিফালত বস্তুটো গোটেইখিনি মানে ধৰক অলপ বেলেগ বেলেগ টাইপৰ হৈ যায় গতিকে ভালকৈ ট্ৰেইনিং এটা লোৱাৰ এইটোৱে মানে মানে মেইন উদ্দেশ্য হৈছে সেইটোৱে ট্ৰেইনিং এটা ল'লে মানুহে সেই ডিফাৰেঞ্চটো মানুহে গম পাব যে মানে ব্ৰাইডেল মেকআপ কি বা শ্ব' এটাত যেতিয়া যাম আমি কেনেকুৱা চকুৰ মেকআপটো আমি খুব হাইলাইট কৰিব লাগে কাৰণ কিয় তলৰ পৰা অডিয়েঞ্চে দেখা পায় মেইন চকুটোৰ ওপৰতেতো কথা আৰু কিন্তু বা ইয়াতে যে টিভি স্ক্ৰীণত যদি যেতিয়া মেকআপ এটা হ'ব বা চিনেমাৰ কাৰণে মেকআপ এটা হ'ব তেতিয়া কি ধুনীয়াকৈ ফিচাৰ্ছবিলাক আমি হাইলাইট কৰিব লাগিব আৰু লাইটৰ এফেক্ট কেমেৰাৰ কথা এইখিনি জ্ঞানো থাকিব লাগিব গতিকে প্ৰত্যেকটো কোৰ্চেছ বেলেগ বেলেগ আমি আৰু কথা পাতিম কিন্তু পুনৰ বিৰতি এটা ল'ব লাগিব প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে পুনৰ চমু এটি বাণিজ্যিক বিৰতি বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা বিৰতিৰ পিছত মাধুৰিমাৰ শেষ অংশলৈ আপোনালোকক স্বাগতম জনাইছোঁ আমাৰ সৈতে আজি অনুষ্ঠানটিত আছে মেকআপ আৰ্টিষ্ট জুৰি শইকীয়া আহক তেওঁৰ সৈতে পুনৰ কথা পাতোঁ আৰু আপুনি ইতিমধ্যে কৈছে যে আপুনি প্ৰথম ইনস্পিৰেশ্যনটো আপুনি আমেৰিকালৈ যাওঁতে পাইছিলে গতিকে সেই ক্ষেত্ৰত টেকনিকেলি বাহিৰৰ কাণ্ট্ৰিজবিলাক মেকআপৰ ক্ষেত্ৰত খুব এডভান্স হয় টেকনিকেলি গতিকে আপুনি কেনেকুৱা ধৰণৰ ডিফাৰেঞ্চবিলাক পাইছে সেই ক্ষেত্ৰত টেকনিকেলি কিছুমান বিভিন্ন ধৰণৰ ডিফাৰেঞ্চ আছে মানে ধৰক তেওঁলোকে মানে ধৰক যেতিয়া আজি আমি ধৰকচোন যিটো কাটিং বুলি কওঁ কণ্ট'ৰিং কণ্ট'ৰ কৰা ধৰক আপোনাৰ মুখৰ কাট এটা দিবলৈ বা নাকৰ এটা পাৰ্টিকুলাৰ আমাৰ ধুনীয়াকৈ সেই কাট এটা দিব লাগে বা কিবা সেইবিলাক ক্ষেত্ৰত তেওঁলোকৰ আৰু আমাৰ মাজত ডিফাৰেঞ্চটো এইটোৱে আমাৰ ইয়াতে কিছুমান মেকআপ আৰ্টিষ্টত দেখা যায় খুব ভিজিবল হয় বস্তুবিলাক দেখাতে গম পায় যে ইয়াতে কাটটো কৰিছে এনেকুৱা কিন্তু তেওঁলোকৰ যিখিনি কণ্ট'ৰিং কৰে বা কেমফ্লেজ যিখিনি কৰিব তেওঁলোকৰ সেইটো যেন এটা মানে শ্বেড' এফেক্ট টাইপ এটা যেন আপোনাৰ মুখত নেচাৰেলি এটা শ্বেড' পৰিছে আৰু সেই শ্বেড'টোৱে আপোনাৰ অলাগতিয়াল অংশখিনি ঢাক খুৱাই থৈছে এইটো মই এটা সাংঘাতিক তেওঁৰ সাংঘাতিক স্কিল বুলি ক'ব লাগিব তেওঁলোকৰ খুব ধুনীয়াকৈ আৰু মানে খুব লাইট হয় তেওঁলোকৰ মেকআপবিলাক একেবাৰে লাইট লাইট মানে ইন দ্য চেন্স মানে কেনেকুৱা ধৰণৰ তেওঁলোকে ধৰকচোন আজি ফাউণ্ডেশ্যনৰ ক্ষেত্ৰতে ক'লোঁ আমাৰ ইয়াতে ধৰকচোন অলপ অলপ বস্তুবিলাক কেকি টাইপৰ অলপ ষ্টিক ফাউণ্ডেশ্যন বা এনেকুৱা টাইপৰ ব্যৱহাৰটো বেছি অৱশ্যে ৱেডাৰ লৈও কথা আছে দেই আমাৰ ইয়াত হিউমিডিটি বেছি গতিকে মেকআপৰ হেৰিটো বেলেগ হ'ব কিন্তু তেওঁলোকৰ ক্ষেত্ৰত কি হয় খুব নেচাৰেল ৰাখিবলৈ বিচাৰে বস্তুবিলাক যিখিনি কাট কৰিব সেইখিনিও খুব ধুনীয়া শ্বেড' এফেক্ট এটাত খুব বঢ়িয়াকৈ মই এইবিলাক আৰু প্লাছ মানে মোৰ এতিয়া ধৰকচোন মই তাতে আই মেকআপবিলাকৰ ক্ষেত্ৰতো অলপ কিছুমান ডিফাৰেঞ্চ দেখা যায় আৰু অভাৰঅল মেকআপবিলাক তেওঁলোকে খুব নেচাৰেল ৰাখে মানে
সেইটোৱে মানে অৱশ্যে জেগালৈও কথা আছে, তেওঁলোকৰ পিন্ধন উৰণ সেইবিলাকৰ লগত আকৌ তেনেকুৱা মেকআপ, আজি আমাৰ ইণ্ডিয়ান এটা লগত ইণ্ডিয়ান ড্ৰেছ এটাৰ লগত আমি অলপমান হিচাপতকৈ বেছি মেকআপ কৰিলে অকণমান ভাল দেখা বুলি ভবা যায় আৰু। কিন্তু মই নিজে মানে এজ এ মেকআপ আৰ্টিষ্ট মই সদায় অলপ নেচাৰেল লুকটো সদায় মই প্ৰিফাৰ কৰোঁ। নিশ্চয়। আৰু যিহেতু আপুনি মেকআপ আৰ্টিষ্ট হয়, আপোনাৰ পৰা নিশ্চয় টিপছ নোলোৱাকৈ আমি আপোনাক যাব দিব নোৱাৰোঁ। গতিকে লেটেষ্ট টিপছবিলাক কেনেকুৱা কেনেকুৱা ধৰণৰ আছে আই মেকআপৰ ক্ষেত্ৰত, লিপ লাইনাৰৰ ক্ষেত্ৰত, বা কিদৰে এপ্লাই কৰিব লাগে সেই বিষয়ে অকণমান জনাব নেকি? আৰু এতিয়াতো মানে আমাৰ এতিয়া এইখিনি সময়ত যিটো লেটেষ্ট ট্ৰেণ্ড চলি আছে তাতে এক নম্বৰ কথা হৈছে ন' মেকআপ লুক, একদম নেচাৰেল। কিন্তু ন' মেকআপ লুকত লুক বুলি ক'বলৈ গ'লে আমি এনেকুৱা নহয় যে আমি একোৱে নাখানিম নলগাম, তেনেকুৱা নহয়। তাতে মেইন কথা, মেইন ডিফাৰেঞ্চটো হৈছে, আজি ন' মেকআপ লুকৰ ওপৰতে মই অলপমান কৈ দিছোঁ, তাতে যিখিনি আমি ফাউণ্ডেশ্যনৰ বেছটো লগাওঁ সেই বেছটো আপুনি এনেই যিটো নৰ্মেলি লগাব লাগে তেনেকেই লগাব লাগিব। কিন্তু মেইন কথা ইয়াতে ডিফাৰেঞ্চটো আহিব আই আই মেকআপৰ ওপৰত, লিপছৰ ওপৰত, ব্লাছাৰৰ ওপৰত। আৰু এইটো এতিয়া খুব লেটেষ্ট ট্ৰেণ্ডত চলি আছে, আই মেকআপৰ ক্ষেত্ৰত খুব নেচাৰেল ৰাখিছে কিন্তু এট দ্য ছেইম টাইম আইব্ৰ'বিলাক অলপ হেভিকৈ ৰাখে, অলপ বুচি টাইপ, বুচি আইব্ৰ' বুলি যিটো ক'ব, মানে খুব যে পাৰিলে কেতিয়া মানে এনেকুৱা হয় বেছিকৈ এটা মানে থ্ৰেডিং চেডিং কৰা খুব ধুনীয়া নীট লুকতকৈও অলপমান মানে একেবাৰে নেচাৰেল টাইপ লুক এটা, সেইটো খুব এতিয়া লেটেষ্ট ট্ৰেণ্ডত চলি আছে। আৰু মাস্কাৰা লগালেও ধৰকচোন যেতিয়া মানে ট্ৰান্সপেৰেণ্ট মাস্কাৰা, যিটো মানে পানী টাইপৰ ট্ৰান্সপেৰেণ্ট যিটো মাস্কাৰা থাকে তেনেকুৱাৰ ব্যৱহাৰ, খুব লাইট ব্ৰাউন টাইপৰ আই মেকআপ, একেবাৰে নেচাৰেল, বেছি কাজলৰ এফেক্টটো বেছি নাই, লগালে অকণমান ব্ৰাউনিছ টাইপ, জাষ্ট টু হাইলাইট আৱাৰ আইজ, মানে অকণমান চকুটো হাইলাইট কৰিবৰ কাৰণে। আৰু লিপছৰ ক্ষেত্ৰতো খুব ধুনীয়া গ্লছি এটা এফেক্ট এটা। আৰু সবতছে ডাঙৰ কথা মেইন হাইলাইটাৰ ব্যৱহাৰ, হাইলাইটাৰ ব্যৱহাৰ মানে খুব ধুনীয়া এটা গ্ল'ই ডিউই স্কিন এটা দেখুৱাবৰ কাৰণে, খুব ধুনীয়া যে নেচাৰেলি আমাৰ স্কিনখন খুব ধুনীয়া গ্ল' কৰে, এতিয়া সেইটো মেকআপৰ আটাইতকৈ লেটেষ্ট ট্ৰেণ্ড। তাৰোপৰি আৰু যদি যদি ধৰক ৰাতি বিয়লি ক'ৰবালৈ গৈছে তেতিয়া তাৰে মেকআপটো অলপ হ'ব, অলপ বেলেগ হ'ব, তেতিয়া মানে কেনেকুৱা হয় চকুৰ ক্ষেত্ৰতো খুব শ্বিমাৰ ব্যৱহাৰ, শ্বিমাৰৰ ব্যৱহাৰ, যদি স্মকি আইও কৰিছে তেতিয়া মানে খুব ধুনীয়াকৈ শ্বিমাৰৰ ব্যৱহাৰ, আৰু লগত লাইট, সেইটো মানে আপোনাৰ ডিপেণ্ড কৰে, আপুনি ডাৰ্ক ৰেড লিপষ্টিক টাইপৰ লগাই একদম মানে নিউট টাইপ লিপষ্টিকো লগাব পাৰে। আৰু অভাৰঅল মেকআপ বুলি ক'লেতো চুলি বা আপোনাৰ ড্ৰেছ, মানে মই মেইন মানে মই হেৰিটো দিওঁ, প্ৰাধান্যটো দিওঁ অভাৰঅল ষ্টাইলিং বোলা বস্তুটোৰ ওপৰত, ষ্টাইলিং, য'ত ষ্টাইলিং অকল মেকআপ বুলি ক'লেইতো নহ'ব, গোটেই অভাৰঅল হেয়াৰ, চুলি, ড্ৰেছ, মানে আৰু জোতা, কাপোৰ, চেণ্ডেল যি পিন্ধিছে আৰু গোটেইখিনি অভাৰঅল চব মেটচ কৰিব লাগিব। কিন্তু এতিয়া মেকআপৰ ক্ষেত্ৰত এতিয়া ন' মেকআপ লুকটো এতিয়া চব মানুহে চব খুব ভাল পায়, কাৰণ এতিয়া কথাটো গোটেই ট্ৰেণ্ডটোৱে চেঞ্জ হৈ গৈছে। আজি এতিয়া এনেকুৱা নহয় যে বিয়াত গ'লেহে ছোৱালীজনী মেকআপ কৰে, কিন্তু তাই যেতিয়া এভৰিডে অফিচত যাব বা কামত ওলাই যায় সকলোৱে অলপ মেকআপ ল'বলৈ মানে প্ৰয়োজন। গতিকে আপুনি ইমানখিনি টিপছ দিলে, বহুখিনি কথা জনালে, তাৰ কাৰণে আপোনাক ধন্যবাদ জনাইছোঁ। অনুষ্ঠানটিলৈ অহাৰ বাবেও ধন্যবাদ জনাইছোঁ। তোমালোকলৈ ধন্যবাদ থাকিলে। হয়, আজিলৈ এইখিনিতে এৰিছোঁ। প্ৰিয় দৰ্শক, এয়া আছিলে মেকআপ আৰ্টিষ্ট জুৰি শইকীয়া, তাৰ পৰা বহুতো টিপছ আজি আপোনালোকে পালে বুলি আশা ৰাখিছোঁ। পিছে আজিলৈ অনুষ্ঠানটিৰ পৰা বিদায় লোৱাৰ সময় হৈ গ'ল, মই ৰেখাই এইখিনিতে বিদায় লৈছোঁ। ধন্যবাদ।